এখন নাও পুরা বুক হল, আমি মানে অকল এখন নাওলে রখিব লাগিব মানে, আর বহুত বেশি এখানে ফুর্তি লাগছে মানে, বহুত মানে মাজুলীর রং বিলাক মানে বহুত আনকমন হয় না, ভাল লাগিছে। লাইটিং বিলাক সাং না একদম ইস হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি ভাবিছোঁ আপোনালোকে ৰুমৰ ভিতৰতে ভিডিঅ' আৰম্ভ কৰি দিছোঁ, আৰু কেইটা বজাত কৈছোঁ কোনোবা টাইমটো প্লিজ দেখাই দিবা নেকি, জলদি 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 দেখাই দিয়া, আৰু তাৰ টাইমটো দেখুৱাই লাগে। আৰু এইফালে দেখিছে না, আমাৰ নতুন মেম্বাৰ ইউ ওলাইছে, আৰু আমাৰ গাড়ী যাব দুখন, এখনত যাম আমি তিনিটা, আৰু এখনত যাব ইহঁত তিনিটা, মানে চব টিম, গোটেই টিমটো ওলাইছে। আৰু কি ক'ম আৰু, গোটেই বাহিৰত গৈ দেখুৱাইছোঁ, বাহিৰত বাৰু চব আন্ধাৰে হৈ আছে, আৰু কি কি হৈ থাকে কি কি নহয়, আমাৰ মাজুলীৰ জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল, মানে কি ক'ম আৰু এতিয়া, আৰু গোটেইখিনি দেখুৱাই থাকিম, আৰু কি কি হৈ থাকে আগলে, কি কি কৰোঁ কি কি নকৰোঁ, আৰু আমাৰ বেগ বেডিং পত্ৰ চত্ৰবিলাকো দেখুৱাই দিব লৈছোঁ, আৰু বাহিৰতো আমাৰ বাপৰে টোপোলা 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 টোপোলা, আৰু তেনেহ'লে চাই থাকক শেষলৈকে, কাকোৱে পূৰা মেকআপ চেকআপ মাৰি আছে, কাৰণ মাজুলী ছোৱালী পগলা কৰিব লাগিব নহয়। আমি বেডিং পত্ৰ কৰি থাকোঁতে গ'ল, মেকআপ চেকআপ ফেচিয়েল চেচিয়েল এইবিলাক মাৰোঁতে গ'ল, আৰু ই মানে ৰাধা নাচিব, মই বিশেষকে ওলাইছো মাজতে ছোৱালীখিনি দেখিব কেনেকুৱা ধুনীয়া হ'লে, এইটো মেইন গুপিচা, এইটো গুপি বুলি কয়, আৰু এতিয়া মাহঁতক নজগাওঁ একদম, পূৰা গেট চেট মাৰি আমি ওলাই ল'লোঁ, এতিয়া মানে মনে মনে কৈছে তেখেতে ৰাতি তিনিটা বজাত বাহিৰত চিনাই দিয়া কথাটো বেয়া হ'ব নাই, এতিয়া আমাৰ এখন গাড়ী এখন পূৰা কাকোৱে চলাবলৈ লৈছে, ৰাতি আন্ধাই আন্ধাই, আৰু এখন গাড়ী এইফালে আছে, ওই সিটো ভয় খাই গ'ল, মই তোক দেখি পেলাই বাহিৰত ৰাম ক'লা ক'লা পিন্ধি লৈছে গোটেইটো, আৰু এখন গাড়ী এইখন ইয়াৰ পৰা ওলাইছে, আমাৰ ড্ৰাইভাৰ চাইভাৰ চব বোলা বোলা লেজ কৰ, নহ'লে নাপামগৈ নহয়, ছোৱালী খালি দেই, তেনেহ'লে বলক লেজ কৰি গৈ দিওঁ, তাৰপিছত মানে ধুনীয়াকৈ দেখাই থাকিম আপোনালোকে কি হয় কি নহয়, এখন আপোনালোকে শেষলৈকে চাব, আপোনালোকৰ কাৰণে ৰিক্স লৈ পেলাই মাজুলীত ৰাস চাব ওলাইছে, আমাৰো ভাল লাগিব আপোনালোকৰ। আৰু এতিয়া আমি গৈ আছো, এতিয়া আমি ঘৰ পাবলৈ আহি গলো, আৰু মানে টাইমটো কাপোৰ ৰখাই দিবা নেকি, পুৰা চাৰে তিনিটা বাজিছে, চাৰে তিনিটা বাজি গ'ল, আৰু ঠিলিকা চুপাই আছো, গাইছ হজম হবলৈ হজম শক্তি চব নাইকিয়া হৈ গৈছেগে, আৰু এতিয়া মাজুলী গ'লো, মাজুলীত গৈ চাদৰ মেখেলা তাদৰ মেখেলা লৈ লৈছো, তাত গৈ মাজুলীত ৰাগ চাগ নাচিম আৰু, মানে আৰু যিহেতু ইমান ধুনীয়া যাত্ৰা আৰম্ভ কৰিছে, সেইটো কাৰণে তেল দিব এটা ৰখিছো, তেল চেল ভৰাই লৈ এইফালে পুৰা ৰাইজসকল নামিছে একদম মজাকে, ফুল টেংকি কৰিলো কৰি ল'লে চিন্তা নাই আৰু, কি হ'ল নাচিব আজি ৰাসত, আপোনালোকে এইটো চাৰপ্ৰাইজ আছে আপোনালোকৰ, আৰু তাত কণ্টেক্ট কৰি ৰখা হৈছে পুৰা, মানে ছোৱালী এজনী আছে আমাক একদম চব জেগা চেগা দেখাব, বিন্দাচ কণ্টেক্ট কৰিছে ছোৱালীকে, বহুত মজা লাগিব মাজুলী একদম, বাপৰে মানে বহুত জেগাত ঘূৰি ফুৰিছো, অসমখন ঘূৰি তাৰপিছত গোৱা চোৱালে যাওঁ, কি হয় নহয়, ইয়েছ গোৱালে যাবি নাযাওঁ, যাম, গাৰ্লফ্ৰেণ্ড আছে, যাম, গাৰ্লফ্ৰেণ্ড আছে, গাৰ্লফ্ৰেণ্ড আছে, তেনেহ'লে পাৰিবি, অ'কে, এ ফিউ মোমেণ্টছ লেটাৰ
আৰু এতিয়া বহুত সময় আহি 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 আপোনালোকে দেখা পাইছে পুৰা এনেকে নাও চাও পাই গলো, ঘাট পাই গলো, এখন নাও পুৰা বুক হৈ গ'ল। আমি মানে অকল এখন নাৱলে ৰখিব লাগিব মানে, আৰু এতিয়ালৈকে মানে এই জেগা চেগা ইমান ভালকে যোৰহাট হৈ পেলাই নিমাতী ঘাট হৈ আমি ফেৰী টিকেটো নাপালো, আৰু সেইফালে গাড়ী নিবও নোৱাৰি মানে খালী মানুহে যাব পাৰিম, যোৰহাটত গাড়ী থ'ব লাগিব আৰু মানুহে যাব পাৰিম। সেইকাৰণে আমি এই আপোনাৰ লখিমপুৰ ছাইডেদি আহি পেলাই এইটো কি ঘাট বুলি কয় ঘূৰি অহালৈকে আমাক লৈ যাব। তাৰপিছত আমাৰ পুৰা পাৰ্টি বিলাক ইফালে বহি আছে, এইফালে চুকত দেখাই আছো বলক। এইফালে আমাৰ পুৰা পাৰ্টিটো এনেকে বুট চুট খাই আছে, ৰাতিপুৱা একো খাই অহা নাই যিহেতু মানে এতিয়া খাবলৈ দৰকাৰ হয়। আমি উঠি 12:00 বজাত খাওঁহে, হয় নাই ৰাজখোৱা? চকু সোমাই গৈছে বে। চকু হেৰি মোৰো সোমাইছে বাৰু, একো নাই, চকু সোমাবই, কাৰণ আমাৰ উঠা অভ্যাস মানে লোকে আকৌ 5:00 বজাতে উঠে, গম পাওঁ নাপাওঁ আমিহে নুঠো। আমি কেইটাত উঠো? আমি 12:00। সেইটো কাৰণেহে হেৰিখন বোলে এইবাৰ তই চলাই যাব লাগে। মই চলাই যাম বাৰু, সেইটো বেলেগ কথা। আৰু তাৰপিছত মানে গোটেইখিনি দেখাই থাকিম, ভাল লাগিব আৰু। আৰু আহি পেলাই যে ভাগ্যত ফেৰীখন পালো, নহ'লেতো ৰাতি গম পাইছিলো ফেৰীখন নাপাওঁ বুলি। তাকে কৈ দিয়া। আৰু এতিয়া লাইফত ফাৰ্ষ্ট টাইম এনেকে মানে নাৱে নে মানে ফেৰী বুলি কয় মানে নাও বুলিয়ে ভাবি লৈছোঁ। কাকোৱে পুৰা গাড়ীখন উঠাবলৈ ৰখি আছে, এইফালে চবিকে গাড়ী উঠাবলৈ ৰখি আছে, আমাৰ গাড়ীকেইখন যাব, আমিও যাম। বাপৰে, লাইফত ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ নে কি বুলি কয় কাকো? পানীত সোমাই নিদিবি আকৌ। আৰু এতিয়া টিকেট চিকেট ল'ব লাগে, টিকেটটো ল'লেহে হ'ব। এতিয়া টিকেটটো ল'ব গৈছে জানো, পাই নাপায় চাওঁগৈ বোলো। আৰু এতিয়া দেখাম আপোনালোকক পুৰা মানুহ এইফালে জুম পাতি আছে, ল'ব পৰা নাই টিকেটটো। তহঁতে তাত কি হ'ল ল'ৰা, তোমালোকে টিকেটটো ল'ব পৰা নাই এতিয়ালৈকে? গাড়ী নম্বৰটো লৈ আনো, গাড়ী নম্বৰটো লাগিব। ফাইনেলি আমাৰ গাড়ী কেইখন উঠি গ'ল ফেৰীত, আমি মানুহ কেইটা উঠিবলৈ বাকী আছে। কাকো কেনেকুৱা লাগিছে ফুটে, অকণমান চিঞৰ এখন এটা দে, তহঁতৰ ভাল লাগিছে নে নাই লগা? দাদাই মজাকে ভয় দিলে, থেংক ইউ দাদা। ৰাম গাড়ী চাই মানুহজনে উঠি গল, কি হব এখন পানী চানি অ লাইফ জেকেট এটা পিন্ধি লওঁ, ৰিক্স নাই দেই, জীয়াবলৈ মন আছে, গোৱা যাবলৈ আছে। কথা ইয়াত নকয়, গোৱা যাবলৈ আছে কাকো, কথা ইয়াত নকয়, লাইফ জেকেট লাগিব। মই খোজকাঢ়ি যাওঁ পানীৰ ওপৰতে, গম পাম নাই। এতিয়া আমি পুৰা ভিতৰত যাব লাগিব, চব মানুহবিলাক মানে বাহিৰত যাব নিদিয়ে, মানে বাহিৰত গ'লে মানে ৰিক্সি উঠি গৈ মানে পৰি কৰি যাম বুলি, ভিতৰত যাবলৈ সোমাই গৈ যাম। এতিয়া দেখা পাইছে পুৰা ফেৰীখন চলি গ'ল, গোটেইকেইটা আমি ইয়াত ৰখি আছো, বেয়া ভয় লাগিছে কাকো। একো নাই, সদায় সজাগ কৰা নেকি? মই যেন গমেই নাপাওঁ, গম নাপাওঁ, মই মনে মনে সদায়। এতিয়া আহি আহি কমলাবাৰী পাই গলোহি, আৰু কমলাবাৰী মানে যেতিয়ালৈকে কি ফেৰিলে পোৱালৈকে মানে ল'ৰাকেইটা মানে সহায় কৰিলে হয় নাই, সেই ল'ৰাকেইটা ক'লে গ'ল আকৌ ৰাতি লগ পাম, ৰাতি লগ পাম। আৰু তাৰপিছত এতিয়া কমলাবাৰীৰ পৰা এতিয়া আমাক মেনেজ চেনেজ কৰা মানে এই ছোৱালীজনীয়ে আমাক সহায় কৰিছে, বহুত বহুত ধন্যবাদ দেই। একদম মজা, একদম ধুনীয়া ছোৱালীজনী লগ পাই গ'লো, এই পুৰা সহায় কৰি গ'লো, ইমান দেখিবলৈ ধুনীয়া আৰু একদম পুৰা ভাত দি দিলে এনেকে মজাকে খাই লওঁ, কিমান বছৰ মোৰ যে ভাত কেইটা খাব পাম এনেকুৱা লাগিছে। মাজুলী আহি তই মোক এনেকুৱা কৰিছ কাকো, শুকান ভাতি পাবি ইয়াত, লগতে এনেকুৱা দালি পাবি কাপত চুপি দিব লাগে এনেকে। আজি পুৰা মাছকে বোলো খাই দিওঁ, কিমানো মাংস খাই থাকিম মই, সেইকাৰণে বোলো মাছকে খাই দিওঁ, মজা লাগিব খাই পেলাই। আৰু এইফালে এই ঘৰতে খাই আহিলে বোলে, নাখাই ইয়াত। আমি ৰাস চাব কেইটা বজাত যাম? ৰাস চাবলৈ এইফালে আমাৰ মেনেজ বাই যিখিনি কৰিছে আমাক, আৰু এতিয়া পুৰা গামোচা চামোচাও পিন্ধাইছে, এইবিলাক কেলে কৰিব লাগে বাৰু, একদম মানে বহুত এটা ভাল লাগিছে। আৰু এওঁলোকে মানে গোটেই আমাক মাজুলীখন ফুৰাব ফুৰাব মানে নুফুৰা আকৌ যাব নিদিয়া না ঘৰলৈ, ঠিক আছে ঠিক আছে। আৰু এতিয়া আপোনালোকক যে কৈছিলো ফেৰী চেৰি বিচাৰি দিয়াত মানে সহায় কৰিলে এইফালে ল'ৰা কেইটাতে একদম পুৰা মজাকে, বহুত বহুত ধন্যবাদ দেই দুটা, লাজ কৰি আছা ন, একো নাই, বহুত বহুত ধন্যবাদ। আৰু এতিয়া মানে ঘূৰা কৰাত মানে এতিয়া গোটেই মাজুলীখন মানে মাজুলীলৈ অহাৰ পৰা কৰাৰ পৰা মানে গোটেই যোনসকল মানুহে সহায় কৰিছে একদম ধন্যবাদ দি আছে, এইটো পুৰা জেগা দেখাবই আৰু। আৰু এতিয়া ইয়াতে আমি আজি আছো।
পাইছো আৰু বহুত মানে ভাগ্য ফলত পাইছো। মানে ইয়াত আজিকালি মাজুলীত মানে ভালে ঘৰ চৰ পাই যায়, মানে লছ নাপালেও মানুহৰ ঘৰত ভাড়া পাই যাব পাই যায়। মানে এটা কাৰণে মানে আজি ইমানে ভৰ্তি মানে ভৰ্তি মানে ৰাগ চোৱা মানুহে নে ঘূৰিব অহা মানুহ গম নাই পোৱা, কিন্তু মানে আমি ভাগ্য ফলতহে পাইছো ইমান বিচাৰি বিচাৰি মানে। আৰু তো কালিৰ পৰাতো খোৱাই নাই বাৰু এতিয়ালৈকে, বাৰু একো নাই, আমাৰ টোপনি আহি আছে, চকুটো কলা পৰিছে অকণ সোমাইছে, কিন্তু তেওঁ এই ওলাই কৰি ল'লো, ওলাই কৰি ওলাই কৰি লোৱাটো খোৱাই নাই। আৰু কেনেকুৱা লাগিছে অকণমান কমেণ্ট চমেণ্ট কৰি জনাব। পুৰা ৰাগ চাবলৈ ওলাই ল'লো ধুনীয়াকৈ মজাকৈ, আৰু চৌভিকতে অকণমান ৰেষ্ট লৈছে বাৰু, সিহঁতেতো ইমান কষ্ট পোৱা নহয় হয় নাই, মানে বহুত বেছিয়ে কষ্ট হৈ গৈছে। আৰু এইফালে মই চানো ক'লো, চানো টোপনি ধৰা নাই, টোপনি ধৰিছে, টোপনি জেগাটো চাব লাগিব, তই প্ৰথম আহিছো মই মাজুলী, এইটো ভুল বকিছে বাৰু, একো নাই একো নাই, কাকো পুৰা মজাকৈ ওলাই ল'লে। অ' ৰাম, বগা চগা পেন ক'ত শিকিছা এইবিলাক ষ্টাইল তুমি? এইটো মই ইংলিছ চিনেমা চাই পেলাই শিকিছোঁ। অ' আচ্ছা আচ্ছা, তেনেহ'লে চাই থাকক ৰাগ চাক, আপোনালোকক দিনতো দেখুৱাংগৈ, ৰাতিপুৱা চাব, ৰাতি চাহ চোৱাতকৈ দিনত চাই বেছি ভাল লাগে। অ' আচ্ছা, ভাল নে খবৰ খাতি? অঁ ভাল ভাল। আৰু এতিয়া দেখা পাইছে এইফালে ইয়াত একদম মজাকে ৰাতিলৈ ৰাস হ'ব। এতিয়া মানে আমি দিনতে অকমান চাই আছো যে কেনেকুৱাকে সজাইছে কৰিছে, আৰু ভিতৰত পুৰা বহুত বেছি দীঘলীয়া ডাঙৰ ষ্টেজ একদম, মানে তাত মানে চকী পাৰি দিছে, বহি পেলাই আগফালে ষ্টেজত চাব পৰাকে বহুত এটা বেলেগ লাগিছে। মানে এনেকুৱা ৰাস মানে চায়ে নাই পোৱা মানে আজিলৈকে, ইমান ডাঙৰ ৰাস আৰু বহুত আছে চাওঁগে। মানে দিনত দিনে পোহৰে ওলাই আছে চাবলে, মানে ৰাতিতকে বেছি মানে দিনৰ পোহৰত বেছি ভাল লাগে, হয়নে? ৰাতিটো চামেই বাৰু, মানে কি হল, মানে মাজুলীৰ ৰাস বুলি মানে মাজুলীৰ ৰাস সৰুৰ পৰা মানে শুনিয়ে থাকো, মাজুলী মাজুলী ৰাস মাজুলীৰ ৰাস মাজুলীৰ ৰাস, কিন্তু মাজুলীৰ ৰাস আজিলৈকে চাই পোৱা নাই। বিয়া হোৱাৰ পিছতে চাঞ্চটো পাইছো, আৰু কাকোৱে লৈ আহিছে, বহুত বহুত আশীৰ্বাদ পাবা সেইটো কাৰণে তুমি, থেংক ইউ, ৱেলকাম চব কৰিছে যে, সেইটো কাৰণে মানে চাবলৈ আহিলোঁ। মোৰো এটা হেঁপাহ আছিলে যে আহিম আহিমগৈ, আগতে আহিব পৰা নাছিলোঁ, এতিয়া আহিলোঁ কৰিলোঁ, বহুত বেছি ফুটি লাগিছে, নোচোৱা আগতে ফুটি লাগিছে, চোৱাৰ পিছততো মৰিয়ে থাকিম। আৰু এতিয়া আমি আহি আহি চাওঁ, দেখা পাইছোঁ এইফালে উত্তৰ কমলাবাৰী সত্ৰৰ ৰাস পালোহি, একদম মজা লাগিছে। আৰু এই ৰাসখন এটা কাৰণে বিখ্যাত, কাকোৱে কৈ দিব কিয় কাৰণে বিখ্যাত, কৈ দিয়া কৈ দিয়া কৈ দিয়া কৈ দিয়া, আৰু মানে বহুত বেছি সেইকাৰণে ফুৰ্তি লাগিছে, মানে বহুত মানে মাজুলীৰ ৰাসবিলাক বহুত আনকমন হয় নাই, ভাল লাগিছে। লাইটিং বিলাক চাওক না একদম, ইচ মজাকে একদম। চানু কেনেকুৱা পাইছা, অকণমান তাৰিফ চাৰিফ কোৱা, তোমাক আমাক আমি লৈ আহিছোঁ, ধুনীয়া লাগিছে, ভাল লাগিছে, চোৱা চোৱা একদম ফটো মাৰিছে, হেৰি কৰি আছে, আৰু এইফালে চাওক নাই বোলে মজা লাগিছে, পুৰা ফটো মাৰি আছে চবে। আৰু এতিয়া আমাৰ গোটেই ফাইলটো এনেকে লগ হৈ ল'লো, আৰু দে দে কি দিছিলি দে, অঁ আৰু কাকো লগত আজি মানে মাজুলী ফাৰ্ষ্ট টাইম আহিছে, ভাল লাগিছে, আৰু ৰাসত চাওঁ আৰু ৰাস অকণমান বেলেগ ধৰণে হয়, ৰাসত আৰম্ভ আৰু আমাৰ তাত বেলেগ ধৰণে হয়, ইয়াত অকণ বেলেগ ধৰণে হয় বাৰু, দেখুৱাই দিব আপোনালোকক, আমাৰো চাবলৈ মন আছে। আৰু এতিয়া এইখন ৰাস চাই পেলাই বোলো বেলেগ এখন ৰাসো চাওঁগে, তাত তেতিয়াই লগ পাই গ'লো, পুৰা মজাকে ৰাতি খানাটো খাই আছো, ৰাতি খানাটো খাই কৰি একেবাৰে ৰাস চামগে, নহলে ইয়াত মানে সোনকালে বন্ধ হৈ যায়, হয়নে? হোটেল বন্ধ হৈ যাব, আৰু ভোকো লাগি আছিলে বাৰু, ভাত পানী খোৱা ভালকে হোৱাই নাই। আৰু এতিয়া এইকেইটা কাকো নতুন লগৰ পাই গ'ল, একদম মজাকে পুৰা মাজুলী চাজুলী ঘূৰাই আছে, ৰুম ইয়াতে কিন্তু ইয়াৰ নহয়, লক্ষীমপুৰৰ হয়, হয়নে দুটা? কিন্তু ৰুম চুম ইয়াতে আকৌ ইয়াত খাই দিছে, হয়নে? খাই লওঁ, কি হ'ল কি খাই কৰি ল'লে মানুহে নাচিব নোৱাৰি নেকি, চাবিচোন কেনেকুৱা ফালিম, বাৰু এতিয়া খাই কৰি লওঁ, তাৰপিছত পুৰা ৰাগ দেখাইছে, হয়নে?
আৰু এতিয়া ৰাস এখনত আহি গলো, ক'ত কি ৰাস বোলে এখন? কমলাবাৰী ফিল্ডৰ ৰাস, ফিল্ডৰ ৰাস। আৰু টিকেট চিকেট কাটি লৈছে, এনেকে টিকেট লাগিব এটা এটা, তাৰপিছত সোমাই গৈ পেলাই ৰাস চাব লাগিব। মানে কিয় থিয়েটাৰ টাইপ লাগিছে নাকা, নাচিবলৈ আগত যাব লাগিব, সেইটো পাহৰিয়ে গৈ আছো। কেনেকে যাম মই, কেনেকে যাম? অ মেনেজমেণ্ট ডাইৰেক্টৰ, অ বলা বলা বলা। এতিয়া কমলাবাৰীত মানে ৰাস চাবলৈ অহাৰ আগতে মানে মেকআপ চেকআপ কৰাবলৈ বহুত মন আছে চাবলৈ, পৰা চবকে দেখা পাইছে এইফালে, চব একদম মজা লাগিছে। আৰু এইফালে মেইন কৃষ্ণ কৃষ্ণ প্ৰভু, আৰু এইফালে এওঁ কৰিব ভালকে, ক'ত মানে হৈছে, কেনেকে হৈছে, কি অৱস্থিত গোটেইখিনি কৈ দিয়া ভালকে। কমলাবাৰী মাজুলী সন্মিলিত শিল্পী সমাজ, কমলাবাৰী তেলেগু ফণ্ডতে হৈছে এতিয়া ৰাস চাবলৈ এনেকে পুৰা লাইন পাতিছে গোটেই ৰাইজ সকলে, তাৰমানে গৈ ফুৰি ল'ব লাগিব। দ্বিতীয় শ্ৰেণী, দ্বিতীয় শ্ৰেণী ন, দ্বিতীয় শ্ৰেণী, দ্বিতীয় তৃতীয় থকাকে নাই, দ্বিতীয়ত আছো, শুন বল। আৰু বোলে মানুহজনে বহি আছে মজাকে বহি লওঁ, হুলস্থুল নকওঁ বাৰু, বল। আৰু এতিয়া ভাষণ চলি আছে আপোনালোকে চাব পাৰে গোটেইকেইটাকে, এনেকে ভাওনা চলিব, ৰাস চলিব, আমি বহুত দূৰত পৰিছো, বহুত দূৰৰ পৰা মানে অকণো দেখা নাপায়, একদম সৰুকে দেখে, মইতো অকমান কৰিব পাৰিলে আপোনালোকে নোৱাৰে, হয় নহয়? সেইকাৰণে এক মই ক'লো প্লিজ মোৰ মেনেজাৰ চাহ, মানে আমাক গোটেইকেইটাকে মেনেজ কৰি আছে তাই, বোলো অকণমান আগলৈ লৈ যাওঁ, অকণমান আগৰ পৰা মানুহক ৰাইজক মানে অকণ জুমকৈ দেখাওঁ, মানে হয় নহয়? মানে ৰাতখন আপোনালোকে দেখাবলৈ লৈছোঁ, চাব মই লাহেকৈ মই দেখাই দিছোঁ ধুনীয়াকৈ। এতিয়া আধা ৰাস চাই পেলাই ওলাইলো, ইমানে টোপনি আহিছে, মানে কালি পৰহিৰ পৰা খোৱা নাই কাৰণে গাতলে সোমাই, মানে চাহ কাপেহে আমাক ৰক্ষা কৰিলো, চাহ কাপ খাওঁতে খাওঁতে। কিন্তু বহুত ধুনীয়া লাগিল মাজুলীৰ ৰাস চাই পেলাই, আপোনালোকো আহক, ভাল লাগিব চালে, হয় নাই? বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ মানে। আৰু কালি চাবলৈ আছে, পৰহি আছে, মানে ঠিক আছে বাৰু। আজি বহুত বেছি বঢ়িয়া লাগিলে, আৰু আপোনালোকৰ কেনেকুৱা লাগিলে জনাব, যিমানখিনি পাইছো আমি দেখুৱাইছো, হয় নাই? মজাকে আৰু কেনেকুৱা লাগিলে লাইক কৰিব, ছাবস্ক্রাইব এটা কৰিব, জনাব বাৰু। মই কবলৈ একোৱে নহয়, মোৰ টোপনি। তেনেহলে আজিলে বাই বাই।